ফ্ৰেণ্ডছ, অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো মই কলৈকো যাব বিচৰা নাই, কাৰণ মই আজি আহিছোঁ পথাৰত। পথাৰত মানে সদায় আৰু কি হাল চাল দেখাই থাকিম। আজি ফ্ৰেণ্ডছ বৰশী পাতিম, এইটো বৰশী দেখিছে, আৰু মেইন বস্তু আছে মোৰ চাইকেল, মানে R15 নে কিবা নাম আছিলে, কি নাম আছিলে পাহৰি গ'লোঁ, কমেণ্ট কৰি ক'ব কি আছিলে এখন নাম। তাৰপিছত এখনতে বাগৰে থৈ দিছোঁ, থৈ দি আৰু মেইন বস্তু হৈছে আমি ইয়াত বোমাও লৈ আহিছোঁ, কাৰণ যদি ডাঙৰ মাছ বুজি যায় বোমা মাৰিম। এইফালে বোমা মাৰি আছে সি, এই তাত বোমা মাৰি আছে আলু বম। আৰু মেইন কথা, বোমা অনাৰ এই ধানত বহুত চোকা চৰে পৰিছে। এই চোকা চৰেটো আপোনালোকে জানে নিশ্চয়, এই ধানগিলা খাই নোহোৱা কৰি পেলাই। সেইবাবে সেই খেদিবলৈ আমি বোমা লৈ আহিছোঁ, বোমা মাৰিম। এতিয়া ৰ'দ চ'দ দি আছে একদম পূৰা, বৰশী চিপ ৰেডি আমাৰ এইটো সৰু সৰু বস্তুটো সেইদিয়া আমাৰ পিপিৰা পিপিৰা টোপ বুলি কয় এইটো, এইটো বস্তু, এইটো বস্তু দি আমি ইয়াত পাতিম, খালে চালে পাতিম। আৰু লগতে এই চিপটো ইয়াত থোৱা আছিল, এতিয়া আমি পাতিম নে কি কওঁ। আৰু মেন্স যদি ডাঙৰ মাছ পাওঁ তেতিয়াহ'লে আপোনালোকে কমেণ্ট বক্সত এড্ৰেছ দি দিব, ডেলিভাৰী কৰি দিম, আপুনিও অলপ অলপ খাব। আৰু ফ্ৰেণ্ডছ বোমাটো দেখুৱাই দিওঁ, বোমাটো দেখেদি আলু বমটো কৈ আলু বম আলু বম এই সেই বম এই বম আৰু সেই মেইন সেই বম আকৌ গাল পেকেটটো এই তাত তাত আছে। ফ্ৰেণ্ডছ ফাৰ্ষ্ট টাইম আমি বৰশী পাতা ষ্টাৰ্ট কৰি দিলোঁ, বৰশী পাতি আছে সৰে পাই হে সৰপা মাছ নমজিলে কি হ'ব গম পা না তোক, থেংক ইউ থেংক ইউ নহয় ফ্ৰেণ্ডছে, ইয়াতে বৰশী পাতিছোঁ। বুজিছোঁ বুজিছোঁ, ডাং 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 ডাঙে এই বজা নাই ফ্ৰেণ্ডছ, বেড লাক ফ্ৰেণ্ডছ। সেইফালে সিহঁতে বোৱা মাৰি আছে আৰু মই এইফালে বৰশী পাতিব আহিছোঁ ইয়াত ধানৰ মাজে মাজে। মানে বৰশী পাতাটো মই নাজানো, মানে মই বৰশী পাতি সিমান এটা ভালকৈ পোৱা নাই, যিহেতু আজি অলপমান ট্ৰাই কৰিম। এই খাপ নে কি ফ্ৰেণ্ডছ, আপোনালোকে চাই থাকক ভিডিঅ'টো কমপ্লিট। এয়া সেই বৰশী এই ধানৰ মাজত, নাই ফ্ৰেণ্ডছ পানী লগালে মানে পানী অলপ কমি আছে, আমাৰ খালটোত পাতি দিছে অলপ কৈ মাছ ফ্ৰেণ্ডছ। এইবোৰ ধানবোৰ চাওঁছোঁ প্ৰায়ভাগ ধান এইবাৰ সিমান এটা ভাল হোৱা নাই, ধানসমূহ মানে বেয়া হৈ গৈছে, মানে পানীৰ অভাৱত পানী নাছিল। এই অভদ্ৰত বোমা মাৰি আছে, মাছ পাৱাই নাই এটাও ফ্ৰেণ্ডছ, বোমা মাৰা ষ্টাৰ্ট কৰি দিছে একদম। ইফালে চাওক ফ্ৰেণ্ডছ ছানছেট, ছানছেট হ'বলৈ হোৱা নাই, অলপ সময় বাকী আছে। খালত পাতবে নালাগে, খালত এইগুলো বললি চললি আছে, কই মাছ নুঠে তাতে অতে পাতে ই বিলি চিলি ক'বাত। ফ্ৰেণ্ডছ প্ৰায় এক ঘণ্টা হ'ল এতিয়ালৈকে বৰশীত মাছ বোলা এটা বস্তু নাই, মাছ ক'ত, এটা ভেকুলী যদি বুজিছি তেতিয়া ক'ব পাৰিলোঁ, একোৱেই বজা নাই। এই টোপগিলাখান এনেকৈ আছে, অলপ অলপ যাই আছে টোপগিলাখান, পানীত ধোৱা যায় না এই পিপিৰৰ টোপটো অলপ দে আৰু। ফ্ৰেণ্ডছ চাই থাকক এতিয়া মাছে কেনেকৈ ধৰিব, মানে কেনেকৈ টানি দিব আপোনাৰ চাইড কৰক। চাওক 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 মাছে অলপ ওলাই নাই, টানি আছে, ওই এই দেখিছে দেখিছে না ফ্ৰেণ্ডছ, চাই লওক চাই লওক, এই আপোনালোক খবৰ দেখি এই দেখি এই মানে বৰশীটো ধান নাই নেকি আই হা, কিয় কিয় মাছটো কিয় অনা নাই, কি মাছে কি আজি অমৃত চমৃত খাইছে নেকি, জমৰ হাতত আহিব বিচৰা নাই যি ফ্ৰেণ্ডছ। এই তাক বৰশী পাতিব দিছোঁ, মই ইয়াত অলপ বহি আছোঁ, মানে বৰ সমান শান্তি নাই আৰু, এক সময় সেইবাৰৰ পৰা ফ্ৰেণ্ডছ বহি আছোঁ, মাছ এটাও পোৱা নাই। এই মাছ নাপালেও মোৰ সিমান এটা চান্স নাই, মই কাৰণ ইয়াত কিয় বহিব হ'ব জানে, সদায় বহিব হ'ব ইয়াত ছানছেট চাবলৈ, ছানছেটটো মানে মই বহুত ভাল পাওঁ, চাব আহি থাকোঁ আৰু।